তথি আপমান দেখি পাৰিম আপোন মানৰ ডিপাৰ্টমেণ্ট কথা যদি কয় আপোনাৰ ই পি এফ ডিপাৰ্টমেণ্ট তৰফৰ ৰ ভেকেন্সী আপোনাৰ পোষ্ট নেম ৰ আপোনাৰ সোচিয়েল চিকুৰিষ্ট আপোনাৰ ষ্টেনোগ্ৰাফৰৰ পোষ্ট ৰৈছে তাৰপৰা এতিয়া আপোনাৰ টোটাল ভেকেন্সীৰ কথা যদি কয় তেতিয়া আপোনালোকৰ অঠাইছশ অনষাঠি ভেকেন্সী ৰচি এপ্লিকেশ্যন ম'ড কথা যদি কয় এটা আপোনাৰ অনলাইন প্ৰচেছৰে ৰচি এপ্লিকেশ্যন ম'ডিট আপোনালোকৰ চেলেৰি কথা যদি কয় অন হাজাৰ দুইশ টকা পাৰ মন্থ ৰ তো এই আপ্লিকেসনটি আপনার আরম্ভ হয়ে সত্যি তিন দুই হাজার তেইশে আপনার অনলাইন আপ্লাটা আরম্ভ হব ও ক্লোজিং ডেট রয়েছে আপনার ছবিশ চার দু হাজার তেইশে আপ্লিকেসনটি আপনার ক্লোজ হব তো তাপরে আপন মান আপ্লিকেসন ফি কথা যদি কোবা তো আপনার ইউআর ও বিসি ও ইডব্লু এসে আপনার সাতশো টঙ্কা আপ্লিকেসন ফি রব্যাব ও এসিএসটি আপনার কোনসি আপ্লিকেসন ফি নাই। তাৰপৰা এজ লিমিট কথা যদি কয় এটা আপোনালোকৰ অ বি চি ইডব্লুচ ইউ আৰনেৰেল মানে অথৰ ৰ সতাইছ বৰ্ষ ৰ আপোনাৰ এজ ৰকচেচন ৰ আপোনাক এটা যায়কি অফিচিয় নোটিফিকেচন যায়কি আপোনাৰ চেক কৰি পাৰিব তো আপোনাৰ পোষ্ট ৱাইজ ভেকেন্সি ৰচি আপোনালোকৰ সোচিয় চিকুৰিটি আছিষ্টেণ্ট পাই আপোনাৰ ছবিশ ষড়চা পোষ্ট ৰৈছে আপোনাৰ ষ্টেনোগ্ৰাফৰপৰাই আপোনাৰ শেহ পঞ্চাশী টি আপোনাৰ পোষ্ট ৰ ত কোৱাফিকেশন ডিটেইলছ কথা যদি কয় আপোনাৰ চ'চিয়েল চিকুৰিট আছাণ্ট আপোনাৰ বেচলাৰ ডিগ্ৰী আপোনালোকৰ কৰি দৰকাৰ আৰু আপোনাৰ ষ্টেনোগ্ৰাফৰপৰা আপোন মানে টুৱেলভ ক্লাছ পাছ আউট হৈ দৰকাৰ যদি আপোনাৰ টুৱেল্ভ ক্লাছ পাছ হৈ থাকিব তাৰপিছত এই পোষ্ট্ৰ আবেদন কৰিবেকচন প্ৰথা যদি কয় এইট আপোনালোকৰ ফেজ ৱানে ক'ত অনলাইন এগাম হ'ব কম্পুটৰ বেষ্ট এগাম হ'ব তো তাৰপৰা আপোনালোকৰ কম্পুটৰ স্কিল টেষ্ট হ'ব যদি আপোনাৰ তাক আপোনাৰ কোৱালিফিকেশ্যন কোৱালিফাই কৰি আহিছোঁ তো আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তো ডকুমেণ্ট ভেৰিফিকেচন হৈছাৰপৰা যদি আপোনালোকৰ সব ঠিক ঠাক ৰো আপোনাৰ মেডিকাল এক্সাম আপোনাক প্ৰিপাৰেচন আরম্ভ করে দেবে তো ইয়ে লা আপনারা কিছু অপডেট যদি ভিডিওটি ভাল লাগিলা সাংসে সেয়ার করে জনা চ্যানেল যদি নুয়া আছেন চ্যানেল জব ও অনলাইন তো থ্যাঙ্ক ইউ ফর